वेलकम बैक टू माय राजश्री चैनल। आशा करूँ আপোনালোক ভালে আছে। আপোনালোকে সকে ভাবিছে মই ইমান দিন ধৰি ভিডিও কিয় আপলোড দিয়া নাই, কাৰণ মোৰ আজি 10 দিন মানৰ পৰা মোৰ গা একেবাৰে বেয়া আছিল। আজি মই হেকাৰণে ভাবিলোঁ মই নিজেও অকণমান ভালকে কাপোৰ কানি পিন্ধি অকণমান ল'লে কি জানি মোৰ নিজৰ গাটো ভাল লাগে, মনটোও ভাল লাগে। আৰু আপোনালোকৰ লগত কথা পাতিলে মই যদি শ্বেয়াৰ কৰোঁ মোৰ নিজৰ মনটো মোৰ বহুতখিনি ভাল লাগিব, সেইবুলি ভাবিয়েই মই আজি আপোনালোকৰ ওচৰলৈ আহিছোঁ। এতিয়া মোৰ গা বেয়া হৈ থকাৰ কাৰণে আজি এই 10 দিনমানৰ পৰা মই কাৰো আপোনালোকৰ ভিডিঅ'বিলাকো চাব পৰা নাই বা কমেণ্টো দিব পৰা নাই। তাৰ কাৰণে আপোনালোকে কোনো বেয়া নাপাব। আৰু লগতে মই মোৰ নিজৰো কোনো ভিডিঅ' আপলোড কৰিব পৰা নাই বা মই ৰেচিপিও দিব পৰা নাই, DIYও একো দিব পৰা নাই। সেইকাৰণে মই কি ভাবিলোঁ মই নিজৰে কিছুমান মোৰ পুৰণা হেৰি আছে, হাতেদি কৰা মোৰ কিছুমান কাম আছে, মই তাকে অকণমান আপোনালোকৰ ওচৰত দেখাম বুলি ভাবিছোঁ। আপোনালোকৰ ভিডিঅ'বিলাক চাই মই সঁচাকৈ বহুতখিনি মই বহুতখিনি সাহস পাওঁ। আৰু মই মোৰ নিজকে মই নিজৰ কামখিনিৰ প্ৰতি মই আগ্ৰহটো মোৰ আগৰ পৰাই আছে। আৰু তাৰ উপৰিও মই যেনেকৈ আপোনালোকৰ আমাৰ নমস্য তৰু ফুকন বাইদেউ, মণিমালা কলিতা, আসামিজ ব্লগাৰ ডিজি ইত্যাদি, ৰেখা মিতালী ব্লগ আদি কৰি বহুতোবিলাকে যিবিলাক ভিডিঅ' বনাই বনাই ধুনীয়াকৈ তেওঁলোকে দেখুৱাই থাকে, আপলোড কৰি থাকে, সেইবিলাক মই চাইও মই বহুতখিনি অনুপ্ৰাণিত হওঁ। আৰু আপোনালোকৰ ভিডিঅ'বিলাক চালে মানে মোৰ মনটো যদিও মোৰ বেয়া হৈ থাকে, গা বেয়া হৈ থাকে, মই সেইখিনি চাই চাই মই নিজেই মোৰ মনটোক মই বহুতখিনি আজি মানে মই আজি প্ৰিপেয়াৰ কৰি লৈছোঁ যাতে মই আজি আপোনালোকৰ আগত মই অকণমান হ'লেও এটা ভিডিঅ' অকণমান মই দিব পাৰোঁ। কালি মোৰ গা বহুতেই বেয়া আছিলে, তথাপিতো মই দেৱাশ্ৰী লাইফলাইনৰ লগত কথা পাতি মোৰ মনটো বহুত স্কাইলাইনৰ লগত কথা পাতি মোৰ মনটো বহুত ভাল লাগি গ'ল। আৰু তাৰ কথাখিনি শুনি মানে মোৰ মনটো সঁচাকৈ যেন মই ঘৰৰ কোনোবা মানুহৰ লগতে মই কথা পাতিছোঁ তেনেকুৱা যেন লাগে। মা দেউতাহঁতৰ যিটো অভাৱ, মই সেই অনুভৱখিনি ঘৰৰ মানুহৰ নিচিনাকৈ যদি কোনোবাই এনেকুৱা অসুখৰ সময়ত কথা পাতে তেতিয়া সঁচাকৈ মনটো বহুত ভাল লাগে আৰু বহুতখিনি উৎসাহিত হৈ পৰোঁ। গতিকে যে মই আকৌ মই হাৰিয়া আৰু কালি ৰাতি মই যোৱাকালি দিব্যা লাইফ কৃষ্ণাৰ লগতো কথা পাতিছোঁ। আৰু ইমান সৰু সৰু বাচ্চা লৈ পেলাই তেওঁলোকে ইমান ধুনীয়াকৈ ইউটিউব চলাই আছে, তেওঁলোকৰ লগত কথা পাতি মই সঁচাকৈ বহুত ভাল লাগে। আৰু মই তেওঁলোকক সকলোকে মোৰ ইউটিউব ফেমিলি গোটেইবিলাকৰ মাজৰে যেন ময়ো এগৰাকী, আপোনালোক সকলোবিলাকৰে যাতে ছাপৰ্ট মই সদায় পাই থাকোঁ, তাৰ কাৰণে মই আপোনালোকক নমস্কাৰ জনাইছোঁ, অনুৰোধ জনাইছোঁ আপোনালোকে যেন মোক সদায় ছাপৰ্ট কৰি থাকে। কওকচোন বাৰু, মই মোৰ কিছুমান পুৰণা আগতে মই কৰি থোৱা মোৰ হাতৰ কামখিনিকে মই দেখাওঁ, তাকে আপোনালোকেও চাওক আৰু চাইনো কেনেকুৱা পায় আপোনালোকে কমেণ্ট কৰি জনাবচোন। এয়া মোৰ এখন হ'ল মোৰ মা আগতে বহুত এক্সপাৰ্ট আছিলে হাতৰ কামৰ, মোৰ মায়ে এয়া কৰি থোৱা একদম হাতৰ চিলাই একদম সৰু সৰুকৈ কৰে আৰু মাকে দেখি দেখি মই অনুপ্ৰাণিত হৈছিলোঁ। এইবিলাক একদম সৰু সৰু টেবুল মেট হিচাপত কৰা, এখন নেপকিন হিচাপতে বনাইছিলে এইখন, আৰু এনেকুৱাবিলাক মাৰ এইবিলাক এয়া চাওকচোন মোৰ মাৰ হাতৰ এয়া হাতৰ চিলাই কিমান মিহি মিহিকৈ কৰা চিলাই। আৰু এই মাৰ হাতৰ চিলাইখিনি দেখি দেখি আমি আগতে সৰুতে অনুপ্ৰাণিত হৈছিলোঁ আৰু মা যেতিয়া এতিয়া মোৰ নাই সেইকাৰণে মাৰ হাতৰ এই চিন হিচাপত মই এই সৰু সৰু বস্তু কিছুমান মই এতিয়া ৰাখি থৈ দিছোঁ। এতিয়াও মই এয়া বহুত মৰম কৰি মই ধুনীয়াকৈ সযতনে ৰাখি থৈ দিছোঁ। এয়া এইখনো মোৰ মায়ে কৰা ক্ৰছ ষ্টিচ, আমাক আগতে সৰুতে এনেকৈ শিকাইছিলে। যেতিয়া আমাৰ কলেজ চলেজ বন্ধ হৈ যায়, পৰীক্ষা এটা দি পেলাই আমি অলপমান সময় ঘৰত থাকোঁ, তেতিয়া আমাক মায়ে এইবিলাক শিকায় আৰু মাৰ এইবিলাক দেখি দেখিয়ে আমি এইবিলাক কৰিবলৈ অনুপ্ৰাণিত হৈছিলোঁ। আৰু এইবিলাক একদম ক্ৰছ ষ্টিচেদি কৰিছোঁ আজিকালি যিহেতু অকণমান চকুৰ প্ৰব্লেম হৈ গৈছে, গতিকে মই এতিয়া একদম মিহি মিহি চিল্ক চিলাইটো অলপ কৰা মোৰ অসুবিধা হয়, গতিকে এইবিলাক গোটেই ক্ৰছ ষ্টিচেদি মই এনেকৈ কৰিছোঁ, এইটো পূৰা বুলাই দি পেলাই কৰিছোঁ। যিটো এইটো কৰিলে এইফালে সূতাটো একেবাৰে কম হয়, এইফালে একদম কম পৰিমাণে খৰচ হয় আৰু এইফালে ফুলটো দেখিবলৈ ধুনীয়াকৈ উজ্জ্বল হৈ পৰে।
আৰু পাটৰ চিলাইটো মই এনেকে দেখাইছো আপোনালোকে নিশ্চয় ধৰিব পাৰিছে এয়া এবিলাক ক্ৰছ ষ্টিচেদি লৈছো মই অকল এই দুটা তিনিটা ৰঙে লৈছো যেতিয়া মই অকণমান আজৰি সময় হওঁ তেতিয়া মই এইবিলাক চিলাইবিলাক কৰাৰ মোৰ বহুত ইচ্ছা মই তেতিয়া এইবিলাক অলপ অলপকৈ হ'লে মই এনেই কৰি কৰি মোৰ এনেকুৱা আৰু এইবিলাকো মই আগতেই কৰা এইবিলাক দেখিছে কিজানি এয়াও মই চব ক্ৰছ ষ্টিচেদি কৰিছোঁ এয়া চাওকচোন বাৰু আৰু ইয়াৰ মই গোলাপ পাহটো মই একেবাৰে অকণ অকণকৈ লৈ পেলাই মাজত চিলাই লৈ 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 পেলাই কৰিছোঁ আৰু ধুনীয়াকৈ এনেকৈ কলিও দি দিছোঁ মাজে মাজে এনেকৈও কৰিছোঁ আৰু পাটৰ চিলাইটো আগৰখনত কৰাৰ নিচিনাকৈ কৰিছোঁ এনেকৈ কৰিলে মানে ধুনীয়াকৈ পাটৰ শ্বেপটো ধুনীয়াকৈ আহি যায় আৰু এয়া গোলাপৰ ফুলটো ধুনীয়াকৈ যিটো ভাজে ভাজে আঁকি লৈ পেলাই এনেকৈ কৰিলে মানে ফুলপাহ স্পষ্ট হৈ পৰে এয়া এটা এয়া এখন হাত টেবুল ক্লথে হয় কৰি থৈ দিছোঁ এতিয়ালৈকে মই ব্যৱহাৰ কৰা নাই এইবিলাক পাছত মই যেতিয়া লাগে আৰু কৰিম আৰু থৈ দিছোঁ এনেকৈ কৰি এয়া এখন হ'ল এখন টেবুল মেট এইখিনি মই মোৰ ছোৱালীজনীকো মোক যেনেকৈ মায়ে আগতে সৰুতে শিকাইছিলে তেনেকৈ মই মোৰ ছোৱালীজনীকো শিকাইছোঁ তাই যিহেতু ইমান ফুল এতিয়ালৈকে শিকা নাই তেওঁলোকৰ আজিকালিতো হাতৰ কামত ইমান স্কুলত নায়েই এয়া আৰু এয়া এইখন মোৰ ছোৱালীজনীয়ে কৰা এয়া তাই সৰুতে কৰি থোৱা আৰু এইখিনি এতিয়া তাইক এয়া ধুনীয়াকৈ এপ্লিক লগাই মই তাইক শিকাইছিলোঁ আৰু এইবিলাক এই এপ্লিক লগাই পেলাই তাইক সৰুতে শিকাইছিলোঁ তাই স্কুলতো এনেকৈ কৰিছিলে এইখিনি মই এতিয়া আৰু ইউজ কৰা নাই আমি এইবিলাক ধুনীয়াকৈ থৈ দিছোঁ তাইও ডাঙৰ হ'লে এইবিলাক এইখিনি দেখিব তাইও চাই ভাল পাব আৰু এইবিলাক আকৌ মই কি কৰিছিলোঁ মোৰ এপ্লিক আমি মই আৰু কিনি এইটো কৰা নাই এইবিলাক মই সৰু সৰু নিজৰ নিজৰ কিছুমান টুকুৰা কাপোৰ থাকে তাতে মই এইবিলাক এপ্লিকৰ নিচিনাকৈ বনাই আপোনালোকেও এনেকৈ ধুনীয়া ধুনীয়াকৈ টেবুল মেট হিচাপত বনাব পাৰে বা টেবুল ক্লথত লগাব পাৰে এনেকৈ ধুনীয়া ধুনীয়াকৈ আপুনি এপ্লিকৰ নিচিনাকৈ চিলাই কৰি চাৰিওচাইডে লগাই দিব পাৰে আকৌ লগতে আকৌ এইটো কৰিছোঁ এইটোতে গ্ৰীণ কাপোৰ এটুকুৰা আছিলে তাৰপৰাই মই কিছুমান এনেকুৱা পাটৰ ডিজাইনত মই কাটি চেপত পাটৰ চেপত কাটি লৈ পেলাই চাৰিওফালে এপ্লিকত যেনেকৈ চবফালে চিলাই কৰি লগাই দিয়ে তেনেকৈ মই এইটো লগাইছোঁ তেনেকৈ আপোনালোকে কেতিয়াবা মেখেলা চাদৰটো আপোনালোকে লগাব পাৰে এনেকৈ ধুনীয়াকৈ এপ্লিকত এপ্লিকৰ নিচিনা লগাই লগাই আৰু এয়া এনেকৈ কৰিলে মানে আপোনাৰ কাপোৰখিনিও দেখিবলৈ ধুনীয়া লাগে আৰু যিটো কাপোৰ থাকি যায় সেয়াও আপোনাৰ কামত আহি যায় আৰু এয়া চাওকচোন কিমান ধুনীয়াকৈ এম্ব্ৰইডাৰী কৰা মই আগৰ যিবিলাক দেখাইছিলোঁ গোটেইখিনি মোৰ হেণ্ড এম্ব্ৰইডাৰীয়ে আছিলে আৰু এইটো কিন্তু মোৰ ভণ্টিয়ে কৰি দিছিলে তাই যেতিয়া প্ৰথম প্ৰথম এম্ব্ৰইডাৰী শিকিছিলে তাই এয়া কৰি পেলাই মোক এইখিনি দিছিলে এইখিনি চাওকচোন কিমান ধুনীয়াকৈ তাই কৰিছে আৰু তাই চিন হিচাপত মই এতিয়াও তাইৰ বস্তুখিনি মই হাতৰ কামখিনি মই এতিয়াও ধুনীয়াকৈ ৰাখি থৈ দিছোঁ এতিয়ালৈকে মই এইখিনি ইউজ কৰা নাই মাজে মাজে মই কেতিয়াবা উলিয়াওঁ যদিও আকৌ ধুনীয়াকৈ মই এইখিনি চিন হিচাপত ধুনীয়াকৈ মই এতিয়াও ৰাখি থৈ দিছোঁ এয়া চাওকচোন এয়া দুটা তিনিটা ৰং মিলোৱা চিল্কৰ সূতা ধুনীয়াকৈ কৰিছিলে এয়া কিন্তু আজিকালি যিহেতু বেছি ফুল নচলে তথাপিতো এতিয়াও আকৌ নতুনকেইটা হৈছে আৰু এইটো যিটো দেখিছে মোৰ টেবুলত এতিয়াও মই পাৰিয়ে থৈছোঁ চেণ্টাৰ টেবুলত এইবিলাক মই চব আগতেই কৰা এইবিলাক সৰু সৰু একদম চিল্ক সূতা এতিয়া মই কৰিছিলোঁ এতিয়াও আজি ইমান বছৰ হৈ গৈছে 10-12 বছৰ হৈ গৈছে তথাপিতো এতিয়া মই এইবিলাক ইউজ কৰি আছোঁ আৰু এতিয়াও এটা ফুলৰ মানে পাত বা ফুলৰ সূতা অলপো এৰাই যোৱা নাই একেবাৰে মিহি হিচাপত আমি কৰিছিলোঁ এইবিলাক মাহঁতে আমাক শিকাইছিলে এইবিলাক এনেকুৱা এতিয়াও এনেকৈ ধুনীয়াকৈ এতিয়াও মই মানে মোৰ এইখিনি ধুনীয়াকৈ এতিয়াও মই এইখিনি ব্যৱহাৰ কৰি থাকোঁ আৰু ইয়াৰ আপুনি উল্টাফালেতো চাব পাৰে আৰু এয়া চাওকচোন ওপৰফালে যিমানখিনি সূতা আমি ইউজ কৰিছোঁ এয়া দেখিছে কিজানি ফুলৰ এইবিলাক যেনেকৈ আমি পাহবিলাক পাহিবিলাক ধুনীয়াকৈ বনাই গৈছোঁ তেনেকৈ ধুনীয়াকৈ মাজৰ শিৰডালে সৈতে আমি এনেকৈ বনাবলৈ আপোনালোকে নিশ্চয় এনেকৈ কৰিব পাৰে আৰু এইফালে কিন্তু অকণো সূতা আমাৰ লছ হোৱা নাই এইফালে বহুত কম সূতা আমি লছ কৰিছোঁ এয়া এনেকৈ কৰি পেলাই আপোনালোকে ধুনীয়া ধুনীয়াকৈ আপোনালোকে বনালেও এয়া আপোনালোকে চাবচোন বাৰু আজি মই ভিডিঅ'ত আজি আপোনালোকক এয়াকে দেখালোঁ আৰু গা ভাল পালে মই নিশ্চয় আপোনালোকলৈ আৰু
ৰেচিপি বা আন ভিডিঅ' মই লৈ পেলাই আহিম। আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই পেলাই ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি নতুন কোনোবাই চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি দিবলৈ নাপাহৰিব। আপোনালোকেও ভালে থাকক, সুস্থ হৈ থাকক, আৰু নতুন ভিডিঅ'লৈ আহি আছোঁ। ধন্যবাদ।